हेलो एवरीवन কি খবৰ আপোনালোক আশা কৰো সকলো ভালে আছে মই ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি ভিডিওটো খিচি ভিডিও বুলি ক'লেও ভুল নহব কাৰণ আজি ভিডিওটো চালিজনে খেলি থকা কিছুমান মোমেন্ট মই ভিডিও কৰি থৈছিলো আৰু সেইখিনি এই ভিডিওটো সংযোগ কৰি দিছো লগতে Amazonৰ পৰা বেগ এটা অৰ্ডাৰ দিছিলো হেতু ইয়াত আনবক্সিং কৰিছো লগতে বিজলকিয়া অকনমান থৈছো আচাৰ তাকে আপোনালোকক দেখাব বিচাৰিছো মইনো কেনে কৈ থওঁ তেন্তে বলক ভিডিওটো আৰম্ভ কৰো ইয়া চালিজনী দেখিছে আমাৰ ঘৰত মাৰ ঘৰ চোতালত খেলি আছে বাপেকে খেলাই আছে কেনে সা কেনে লাইছে এই Bagmita Okay কব নোৱাৰা হৈ গৈছে সাউন্ডে আমাৰ অকনমানি মৰম লগা চালিজনী ডাঙৰ হৈছে আৰু তাই নিজৰ চেন্ডেলযোৰ ধুনিয়াকৈ পিন্ধিব পৰা হৈছে দেখি ভালো লাগিছে আৰু অলপ বেয়াও লাগিছে চালিজনী যেন বেছি হুনকালে ডাঙৰ হৈছে তেনেকুৱা অনুভৱ হৈছে বয়সতকে যেন বেছি হুনকালে ডাঙৰ হৈছে লগতে এনেকুৱা লাগিছে যেন সৰু চালিজনী আৰু নাপাম সেইকাৰণে অলপ দুখো লাগিছে কি কৰিছা তুমি মই ফুল কাম কৰিছা Amazonৰ পৰা এইটো বেগ অৰ্ডাৰ দিছো কেনেকুৱা লাগিছে জনাবচোন দে এই বেগটোৰ লগতে চলিজনীৰ কাৰণে কিতাপ অৰ্ডাৰ দিছিলো সৰু সৰু কিতাপ মানে পিকচাৰ বুক অৰ্ডাৰ দিছিলো কিন্তু নাহিলে পাছত ফোন কৰি Amazon কাস্টমাৰ কেয়াৰ ফোন কৰিলো তেওঁলোকে কেশবেক কৰিলে বাৰু সেইকাৰণে আমি সদায় যেতিয়া পাৰ্সেল খলো তেতিয়া ভিডিও কৰি থব লাগে প্ৰমাণৰ কাৰণে ভাল হয় তেতিয়া কিবা এটা ৰিফান্ড বিচাৰিলেও আমি প্ৰমাণটো দেখাব পাৰো এতিয়া তেন্তে বলক ভুজলকিয়া আচাৰ মইনো কেনেকৈ থৈছো তাকে দেখাও আপোনালোকক প্ৰথমতে ভুজলকিয়াখিনি ধুই লৈছো আৰু যিখিনি কেঁচা আৰু অলপ বেয়া আছে সেইখিনি আঁতৰাই লৈছো আৰু ধুই লোৱাৰ পাছত 2-3 ঘণ্টা মান ৰ'দত দিছো পানীখিনি শুকাই যোৱাৰ পাছত সৰু সৰুকৈ কাটি অলপ নিমখ দি আকৌ ৰদাম যেহেতু নিমখ দিলে পানী ওলাই সেইকাৰণে আকৌ ৰদাম 2-3 ঘণ্টা মান ৰদাম কাটি থোৱা বিজলকিয়াখিনি যেহেতু ৰ'দত দিয়াৰ পাছত মইচাৰখিনি নাইকিয়া হৈ যাব তাৰ পাছতে কাছৰ পাত্ৰ এটা লম আৰু সেই বিজলকিয়াখিনি ভৰাম তাত চাব লাগে যে পাত্ৰটোত অলপ পানী না থাকে আৰু ভুজলকিয়া যিখিনি কাটি থৈছিলো সেইখিনি টেমাটোত ভৰাই মেলি কেঁচা মিঠাতেল ঢালি দিম ভুজলকিয়া আচাৰত কোনো ধৰণৰ মছলা ব্যৱহাৰ নকৰো মই মছলা আপোনালোকে ব্যৱহাৰ কৰিব পাৰে কিন্তু মই এনেকৈ বনাও ইজিও হয় আৰু খাইও ভাল লাগে
বীজ জলকীয়াৰ মানে ভোট জলকীয়াৰ যিটো টেষ্ট সেইটো থাকি যোৱা নিচিনা লাগে, গোন্ধটো ভাল লাগে। সো মই এনেকৈ বনাওঁ। আজি ভিডিওটো ইমানতে সামৰিছোঁ। আশা কৰোঁ আপোনালোকে ভিডিওটো চাই ভাল পালে। যদি ভাল পালে তেন্তে লাইক কৰিব, আৰু যদি কোনোবাই নতুনকৈ চাইছে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। সকলো ভালে থাকক, সুখলে থাকক তাৰে কামনাৰে। বাই বাই।